Hi, hello, good morning, good morning, good morning, good morning, good morning. Am I audible? Clear ke মোৰ মাত না গৈছে? Am I audible? Am I visible? কাৰ ভয় লাগি আছে? কাৰ ভয় নাই লগা? কাৰ ভয় লাগি আছে? জলদি কৈ দিয়া কমেণ্টত। I know অকণমান লেট হ'ল, but there were some technical issues from our side, যাৰ কাৰণে আমি লাইভটো 5 বজাত আমি আৰম্ভ কৰিব নোৱাৰিলোঁ আচলতে, ঠিক আছে? আৰু তাৰপিছত বহুত চেষ্টা কৰাৰ অন্তত ফাইনেলি we are live, but I hope যে এতিয়াও বহুত বেছি দেৰি হৈ যোৱা নাই, যিমানখিনি আমি কালি কৰি থৈছোঁ। কালি গোটেই দিনটোত আমি যিমানখিনি বস্তু পঢ়িছোঁ, গ্ৰামাৰৰ পৰা কম্পজিশ্যনৰ পৰা তাত য'ত এছে সোমাই আছে, কমন ৰিপৰ্ট সোমাই আছে, সকলোখিনি কৰি তাৰোপৰি সন্ধিয়া আমি টেক্সট বুকৰ যিমানখিনি বস্তু আমি কভাৰ কৰিছিলোঁ, এণ্ড প্লাছ তোমালোকে নিশ্চয় PDF ৰ পৰা অলৰেডি পঢ়ি মেলি সাজু হৈ আছে। গতিকে মই নাভাবোঁ যে তোমালোকে অৰ্থাৎ চাৰ্পিয়ানে বহুত বেছি চিন্তা কৰিবলগীয়া আছে, বহুত বেছি ভয় খাবলগীয়া কিবা আছে। মুঠতে আমাৰ ভাল হ'ব, ঠিক আছে? আমাৰ ভাল হ'ব। গুড মৰ্ণিং, গুড মৰ্ণিং, গুড মৰ্ণিং, গুড মৰ্ণিং, গুড মৰ্ণিং, গুড মৰ্ণিং। চোৱা, কিছুমান বস্তুত মোৰ উপায় নাই, অৰ্থাৎ একেবাৰে পৰীক্ষাৰ দিনা ৰাতিপুৱা পঢ়িম বুলি বাট চাই থকাটো এটা ভুল, ঠিক আছে? আমি ৰিভিজন কৰাম বুলি কথা দিছিলোঁ, আৰু সেই ৰিভিজন অনুসৰি আমি কালি গোটেই দিনটোত আমি সেইখিনি বস্তু কভাৰ কৰিছোঁ, যিখিনি তোমালোকে যিসকলে এতিয়াও বোলে মোৰ টেক্সট বুক হৈ আছে, গ্ৰামাৰ চোৱা নাই, তেওঁলোকে কালিৰ গ্ৰামাৰ চাই ল'ব পাৰা, য'ত আমি গ্ৰামাৰ সেইসমূহ কুৱেশ্যন ডিছকাছ কৰিছোঁ, যিবোৰ কুৱেশ্যন পৰীক্ষাত আহিব পাৰে, প্লাছ এট দ্য ছেইম টাইম আমি যিসমূহ ধৰি লোৱা কম্পজিশ্যনৰ পাৰ্ট আছে, তাত কমন কি টপিকক লৈ পেলাই লিখিবলৈ দিবলৈ আহিব পাৰে, সেইখিনি বস্তুক আমি অলৰেডি কথা পাতিছোঁ। প্লাছ তাৰ লগতে আমি সন্ধিয়ালৈ আমি টেক্সট বুক, অৰ্থাৎ ফুটপ্ৰিণ্টছ উইদাউট ফিট আৰু ফাৰ্ষ্ট ফ্লাইট, এই দুয়োখন টেক্সট বুকৰ কোনবোৰ কুৱেশ্যনক আমি গুৰুত্ব দিব লাগে, কোনবোৰ টপিকক গুৰুত্ব দিব লাগে, সেইখিনি আমি কথা পাতিছোঁ। এতিয়া আমি খুব খৰকৈ আমি চেপ্টাৰসমূহৰ কিছুমান ইম্পৰ্টেণ্ট বস্তুক চাই যাম, যাতে পৰীক্ষাত আহিলে সেইখিনি বস্তুক আমি একো খোকোজান লগাকৈ লিখিব পাৰোঁ। অ'কে, ঠিক আছে? ৰেডি গাইজ? ৰেডি? আমি খুব বেছি আৰু 45 মিনিট কথা পাতিম। 45 মিনিটত আমি সেই সকলোখিনি বস্তু কভাৰ কৰিবলৈ ট্ৰাই কৰিম, যিখিনি বস্তুৱে আমাক আজি পৰীক্ষাত হেল্প কৰিব পাৰে। আৰু যিসকলৰ খুব সোনকালে স্কুললৈ যাব লগা আছে 6:37 AM, আই এম চৰি, হয়তো মই তোমালোকক সিমানো বেছি সহায় কৰিব নোৱাৰিম, কিন্তু যিসকলৰ হাতত মোবাইল আছে বা সুবিধা আছে, তেওঁলোকে স্কুললৈ গৈ থকা অৱস্থাটো মোৰ ভিডিঅ'টো চাই যাব পাৰিবা, কাৰণ লাইভটো 7 মান বজালৈকে কণ্টিনিউ হ'ব। অ'কে, ঠিক আছে? এতিয়া কিছুমান বস্তু অকণমান বেয়া লাগে, কি লাগে গম পাইছানে? এতিয়া এই লাইভটোত, ৰাতিপুৱা লাইভটোত পৰীক্ষাৰ শেষৰ দিন কাৰণে, অৰ্থাৎ পৰীক্ষাৰ আগৰটো শেষৰটো ৰাতি, মানে পৰীক্ষাৰ ৰাতিপুৱাটোৰ কাৰণে এতিয়া এই মুহূৰ্তত এৰাউণ্ড 1000 বাচ্চাছ মোৰ লগত কানেক্ট হৈ আছে, ঠিক আছে? কিন্তু কালি যেতিয়া মই গোটেই দিনটো পঢ়াই আছিলোঁ, তেতিয়া তোমালোক ক'ত আছিলা? গতিকে সেইবোৰ কথা অকণমান বেয়া লাগে যে যিটো এফৰ্ট আমি দিওঁ, সেই এফৰ্টটো তোমালোকৰ ফালৰ পৰা আমি দেখা নাপাওঁ। বাৰু যিয়ে নহওক, মই মোৰ দায়িত্ব কৰি যাম। অ'কে, চ' প্ৰথম যিটো চেপ্টাৰ আছিলে তোমালোকৰ ফুটপ্ৰিণ্টছ উইদাউট ফিট, সেই ফুটপ্ৰিণ্টছ উইদাউট ফিটৰ কুৱেশ্যন আমি খুব ধুনীয়াকৈ কালি ডিছকাছ কৰিছোঁ। তাত কেইটামান বস্তু বিৰাট গুৰুত্ব সহকাৰে মনত ৰাখিবা। 1 নম্বৰ বস্তুটো হৈছে যে লেন্সৰ যি হোপ, সেই হোপ কেনেকৈ ডেষ্ট্ৰয় হৈছিল, লেন্সৰ যি আশা, সেই আশা কেনেকৈ ডেষ্ট্ৰয় হৈছিল, তাতে তাৰ আইৰনিটো সোমাই আছে। তাৰ পৰা 2 মাৰ্কছৰ কুৱেশ্যন আহিব, ঠিক আছে? তাত 2 মাৰ্কছৰ কুৱেশ্যন কি আহিব, যে এই গোটেই চেপ্টাৰটো, এ লেটাৰ টু গডত আইৰনি কি আছিল? আইৰনি এইটোৱে আছিল যে যিজাক বৰষুণৰ পৰা খেতি ভাল হ'ব বুলি লেন্সে আশা কৰি আছিল, ডেট ৰেইন একচুৱেলি টাৰ্ণ ইনটু এ হেইলষ্টৰ্ম, এণ্ড ডেট হেইলষ্টৰ্ম destroyed the entire field. Okay, destroyed the crops actually completely, destroyed the crops completely. Okay, so সেই যিজাক বৰষুণে তাক পইচা আনি দিব বুলি সি ভাবি আছিল, সেইজাক বৰষুণে তাৰ খেতিডৰা নষ্ট কৰিছিল, এণ্ড ডেট ৱাজ দ্য আইৰনি। এট দ্য ছেইম টাইম তাত আহিব পাৰে যে এই যিখিনি বৰষুণৰ ৰেইন ড্ৰপছ আছিলে, সেই ৰেইন ড্ৰপছখিনিক আচলতে লেন্সে কিয় নিউলি মিণ্টেড ফ্ৰেছ কইন্সৰ লগত কম্পেয়াৰ কৰিছিল। তাৰ কাৰণটো এইটোৱেই যে ইভেঞ্চুৱেলি এই বৰষুণজাক আহিল, আৰু এই বৰষুণজাক অহাৰ লগে লগে ডেট ৰেইন উইল একচুৱেলি ৰিজাল্ট ইন গুড হাৰ্ভেষ্ট, এণ্ড ডেট গুড হাৰ্ভেষ্ট উইল একচুৱেলি হেল্প হিম গেট ছাম মোৰ মানি ফ্ৰম দ্য মাৰ্কেট। আৰু সেই পইচা যে বেছিকৈ আহিব, সেই বেছিকৈ পইচাখিনি অহা কথাটোকে বুজাবলৈ যাওঁতে লেন্সে এই বৰষুণৰ টোপালখিনি কিহৰ লগত কম্পেয়াৰ কৰিছে, ফ্ৰেছলি মিণ্টেড নিউ কইন্সৰ লগত কম্পেয়াৰ কৰিছে। প্লাছ তাত আৰু কি কুৱেশ্যন আহিব পাৰে, তাত আৰু কুৱেশ্যন আহিব পাৰে যে what was Lenso's only hope? Lenso's only hope was help from God. That means divine intervention. He wanted to, he actually wrote a letter to the God, and he was quite sure that he wanted to get 100 rupees as a 100 pesos as a help from the God, so that he could survive along with his family till the next harvest. Okay, তাৰপৰা সেই দুখৰ পৰা এটা কুৱেশ্যন আহিব পাৰে যে was Lenso really a good farmer? লেন্সো এজন প্ৰকৃততে ভাল খেতিয়ক আছিল নে? তাৰ আনসাৰ কি হ'ব? Yes, he was a very good farmer, because he was very hardworking. Plus he was actually very good farmer because he
took care of his family by earning he took care of his family by earning money using his farming skill ঠিক আছে তাত 2 নম্বৰটো কথা হৈছে কি যে yes his knowledge about the farming agriculture weather climate everything it was so perfect that it is only a sign of a good farmer only okay and number 3 he was so confident in his skill যে তেওঁ ভগৱানক he asked God to send him only 100 pesos till the next harvest he could have asked for more he আৰু বেছি পইচা বিচাৰিব পাৰিলেহেঁতেন কিন্তু he কমাই বিচাৰিছে কমাই একাৰণে বিচাৰিছে কাৰণ he was quite sure quite confident যে next harvestত মই আকৌ মোৰ স্কিলৰ জৰিয়তে মই ভালকৈ খেতি কৰি ভাল পইচা উৎপাদন কৰি ল'ব পাৰিম উপাৰ্জন কৰি ল'ব পাৰিম okay আৰু তাৰ পিছত তাত কোৱেশ্চন আহিব পাৰে যে why did the postmaster decide to help Lenso because the postmaster wanted to keep Lenso's faith unwavered in God okay Lensoৰ যি ভগৱানৰ ওপৰত বিশ্বাস আছিল তাক ইনটেক্ট তাক আনৱেভাৰ্ড ফৰ্মত ৰাখিব বিচাৰিছিল আমাৰ হেৰিজনে পোষ্টমাষ্টাৰজনে আৰু সেইকাৰণে he decided to help সেইটো এটা বস্তু then we can move on to the next question as well যে how did he help Lenso he contributed a portion from his own salary he took help he collected money from his own employees that means the post office employees and third thing he actually took help from a few of his friends and then he could actually he could collect only 70 pesos not 100 pesos only 70 pesos did it make Lenso happy no it didn't make Lenso happy why because he was sure that God would have sent him 100 pesos he was so confident in God's help actually so he was quite sure that God would send him actually 100 pesos. But when he actually got the envelope and counted the money and he found out that it was only 70 pesos, then he realized that it must be the post office employees actually who stole his money from the envelope sent by the God. Okay? So, what is the irony here? যিখিনি পোষ্ট অফিচৰ এমপ্লয়ীয়ে লেন্সক সহায় কৰিব বিচাৰিছিল সেই পোষ্ট অফিচৰ এমপ্লয়ীখিনিকে লেন্সে আচলতে কি বুলি কনসিডাৰ কৰিছে এ বাঞ্চ অফ ক্ৰুকছ বুলি কনসিডাৰ কৰিছে and that has been actually written in the letter যিখন সেকেন্ড লেটাৰ সেই সেকেন্ড লেটাৰখনটো তাকে লিখা হৈছে এইখিনি বস্তুকে এই পাঠৰ পৰা কোৱেশ্চন আহিব পাৰে and I hope যে তোমালোকে একো সমস্যা নোহোৱাকৈ এই কোৱেশ্চনখিনি কৰিব পাৰিবা আৰু কৰিব পৰাটো এই কাৰণেই জৰুৰী কাৰণ এই পাঠটো আটাইতকৈ ইজি পাঠবোৰৰ ভিতৰত এটা আৰু ইজি পাঠত যেতিয়া কোৱেশ্চন কৰা যায় তেতিয়া হৰে মনত ৰাখিব লাগে যে মই নম্বৰ পাবলৈ এইখিনি প্ৰশ্ন এটেম্প্ট কৰিছো ওকে এতিয়া মই যিটো নেক্সট চেপ্টাৰটোলৈ গৈছো সেই চেপ্টাৰটো হৈছে নেলসন মেণ্ডেলা এ লং ৱাক টু ফ্ৰীডম ইয়াৰ পৰা আমি কোনখিনি কোৱেশ্চনক গুৰুত্ব দিব লাগে হেতু আমি চাও ঠিক আছে আই থিংক ক্লিয়াৰকে দেখা গৈছে আখৰখিনি ওকে এটা ইয়াত যেটো কোৱেশ্চন পৰীক্ষাৰ কনটেক্সটত ইম্পৰ্টেন্ট হেতু তাৰ ভিতৰত এটা কোৱেশ্চন হৈছে এইটো why was 10th May a bright and clear day for South Africa কাৰণে 10 মেৰ দিনটো এটা ব্ৰাইট এটা ক্লিয়াৰ ডে বুলি কিয় কনসিডাৰ কৰা হৈছিল কাৰণ যদিও বা এই দিনটো এটা অটম ডে হিচাপে কনসিডাৰ কৰা হৈছে 1994 ইয়াৰ লগত কানেক্টেড যেটো টাৰ্ম ন হেতু হৈছে অটম ডে ঠিক আছে 1994 ৰ এই 10 মে তাৰিখটোতে তাত যি ডিসক্ৰিমিনেশন চলি আছিল সেই ডিসক্ৰিমিনেশন শেষ হৈ পেলাই প্ৰথমখন নন ৰেচিয়েল ডেমক্ৰেটিক গভৰ্নমেন্ট তাত ফৰ্ম হৈছিল আৰু এই যে প্ৰথমখন নন ৰেচিয়েল ডেমক্ৰেটিক গভৰ্নমেন্ট যে তাত ফৰ্ম হৈছিল হেইটোৰ জৰিয়তে তাত এটা নতুন সোসাইটিৰ আৰম্ভ হৈ গৈছিল এটা নতুন ঢৌৰ এটা নতুন ৱেভৰ আৰম্ভ হৈ গৈছিল আৰু সেই কাৰণে একচুয়ালি এই দিনটো কি হিচাপে কনসিডাৰ কৰা হৈছিল এ ব্ৰাইট এণ্ড ক্লিয়াৰ ডে হিচাপে কনসিডাৰ কৰা হৈছিল ওকে দেন নেক্সট where did the inauguration ceremony take place এটো বাৰে বাৰে 1 মাৰ্কৰ কাৰণে আহিব পাৰে 2 মাৰ্কছৰ কাৰণে আহিব পাৰে সো আমি obviously সেই কোৱেশ্চনটোৰ আনসাৰ জানো এইবোৰ একদম সিম্পল কোৱেশ্চন কিন্তু তাৰ মাজত আমি যিখিনি কোৱেশ্চনক আৰু বেছি গুৰুত্ব দি যাব লাগে সেইখিনি মই তোমালোকক দেখুৱাই যাবলৈ চেষ্টা কৰিম what did Mandela by কালি মই কৈছিলো এটো আমি যেতিয়া পাঠটো আৰম্ভ কৰি আছিলো সেই পাঠত মই এটো কথা লিখিছিলো যে what did Mandela mean by an extraordinary human disaster এই কোৱেশ্চনটোৰ আনসাৰ কি হ'ব an extraordinary human disaster জৰিয়তে Mandela wanted to actually refer to apartheid in South Africa. Apartheid was that political system that segregated people on the basis of their race. তেওঁলোকৰ জাতিৰ ভিত্তিত ঠিক আছে গতিকে সেই কোৱেশ্চনটোৰ বিষয়ে অকনমান বহলাই লিখি দিলে হৈ গুছি গল What does Mandela say about the depths of oppression? Depths of oppression means এই যে হোয়াইট মানুহখিনিয়ে বগা মানুহখিনিক দমাই ৰাখি কলা মানুহখিনিক দমাই ৰাখিছিল সেই হোয়াইট পিপলৰ ব্ল্যাক পিপলৰ ওপৰত থকা যেটো অপাৰেশন সেই অপাৰেশন ডমিনেশনৰ ফলত ইয়াত এটা wound everlasting wound এটা long lasting এটা wound create হৈছিল আৰু সেই long lasting wound টোৱে আসলতে তাৰ পিছৰটো কোৱেশ্চনত থকা ইয়াৰ পিছত এটা আমি লাইন পাম গৈ
সেই উণ্ডে আচলতে এই সাউথ আফ্ৰিকাৰ মানুহখিনিৰ মাজত এক্সট্ৰাঅৰ্ডিনাৰী কেৰেক্টাৰৰ জন্ম দিছিল যিয়ে সাহসেৰে নিজৰ কাৰণে যুঁজিবলৈ আৰম্ভ কৰিছিল ওকে How did Mandela's view of freedom change from a boy to a young man? বিৰাট ইম্পৰ্টেণ্ট কুৱেশ্যন কালি ডিছকাছ কৰা বস্তু মই অকণমান আঁতৰি দিছোঁ যদিহে কোনোবাই স্ক্ৰীনশ্বট ল'ব বিচাৰে দেন অবভিয়াছলি ইউ কেন টেক স্ক্ৰীনশ্বট জাষ্ট পঢ়ি যোৱা আৰু একবাৰ ওপৰে চাই যোৱা ঠিক আছে মণ্ডেলাই এজন ল'ৰাৰ পৰা ডাঙৰ মানুহ হোৱালৈকে যি চেঞ্জ হৈছিল তেওঁৰ ফ্ৰীডমৰ কনচেপ্টৰ যি চেঞ্জ হৈছিল সেই কনচেপ্টৰ বিষয়ে আহিব পাৰে বাচ্চা হৈ থাকোঁতে একচুৱেলি হি ৱান্টেড টু ৰান ইন দ্য ফিল্ড হি ৱান্টেড টু swim in the stream he wanted to play he wanted to be with his mother and that was all that he could dream of that was freedom for him but then when he became a student then he realized that it was not actual freedom কি তেতিয়া হলে মোৰ যি পঢ়িব মন গৈছে whatever I want to read wherever I want to go I want to stay out late at night এই সকলোবোৰক তেওঁ ফ্ৰীডমৰ কনসেপ্ট হিচাপে কনসিডাৰ কৰিলে but when he became really a young man then he realized that it was all fake it was all false his rights were diminished তেওঁৰ যিখিনি ৰাইটস আছিল তেওঁৰ যি অধিকাৰ আছিল it was curtailed তাক ঢাকি ৰখা হৈছিল ঠিক আছে তাক কাটি পেলোৱা হৈছিল আৰু সেই কাৰণে he felt যে মই মোৰ নিজৰ ৰাইটসমূহ ঘূৰাই পাব লাগে then he only actually started hunting for his own real freedom okay then why did Mandela say that country's greatest wealth is its people এই কোৱেশ্যনবোৰ যে মই কৰাই আছো এই কোৱেশ্যনবোৰ আচলতে এনেকুৱা নহয় যে সিধা এনেকে টেক্সটৰ নিচিনাকে কোৱেশ্যন আহিব তাত সেই কোৱেশ্যনখিনিক তোমাৰ এছাৰচন ৰিজন টাইপত সোধাৰ পসিবিলিটি বহুত আছে ঠিক আছে বা স্টেটমেন্ট 1 স্টেটমেন্ট 2 both statements are correct both statements are false সেই তেনেকুৱা ধৰণৰ সোধাৰ পসিবিলিটি আছে দেই জাস্ট কনসেপ্টবোৰ বুজি যোৱা country's greatest wealth is its people because Mandela said that although South Africa is rich in minerals and gems its greatest wealth is its people he believed that the people of his country are finer and truer than the purest diamonds because of their spirit এই লাইনটো মনত ৰাখা কি কাৰণে কোৱা হৈছে because of their spirit courage and character যিখিনি মানুহ আছিল সেই মানুহখিনিৰ মাজৰ যি স্পিৰিট যি সাহস যি ক্যাৰেক্টাৰ সেই ক্যাৰেক্টাৰৰ কাৰণে আচলতে মণ্ডেলাই কান্ট্ৰিৰ গ্ৰেটেষ্ট ওয়েলথ খিনি কি বুলি কৈছে ইজ ইটস পিপল বুলি কৈছে ওকে ঠিক আছে তাৰ পিছত এই কোৱেশ্যনটো চাবা what common victory did Mandela mention in his poem ইয়াত কোনটো কমন ভিক্টৰীৰ কথা মণ্ডেলাই কৈছে Mandela called the end of apartheid a common victory এই যে এপাৰ্থিড শেষ হৈ গৈছিল সেই এপাৰ্থিড শেষ হোৱাৰ লগে লগে কি আৰম্ভ হৈছিল তাত জাস্টিস আৰম্ভ হৈছিল শান্তি আৰম্ভ হৈছিল আৰু হিউম্যান ডিগনিটি ওভাৰ ৰেচিয়েল ডিসক্ৰিমিনেশন আৰম্ভ হৈ গৈছিল আৰু সেই কথাটোকে মণ্ডেলাই গোটেই পৃথিৱীৰ কাৰণে এটা কমন ভিক্টৰী বুলি মেনশন কৰিছে ওকে ঠিক আছে হলনে মনত থাকিব আই হোপ মনত থাকিব তাৰ পিছত নেক্সট মই কোৱেশ্যন লৈ গৈ আছো এটো মই ডিপ এণ্ড লং লাষ্টিং উণ্ডৰ কথা মই অলৰেডি কৈছো তাৰ পিছত হাঙ্গাৰ ফৰ ফ্ৰীডম এই বিষয়ে আমি অলৰেডি কথা পাতিছো ওকে এই কোৱেশ্যনটো চাবা এই কোৱেশ্যনটো বেলেগ ধৰণে সোধা দেখা যায় why does Mandela call the international leaders distinguished guests why was their presence was important তেওঁলোকৰ প্ৰেজেন্স যিখিনি ইন্টাৰনেশ্যনেল লিডাৰ তাত হেইনা গুড খাইছিল তেওঁলোকৰ যি প্ৰেজেন্স আছিল সেই প্ৰেজেন্স কিয় ইম্পৰ্টেন্ট আছিল the presence of these world leaders at the inauguration was important because it showed that the world finally recognized South Africa as a free and equal nation. It was a sign that the international community supported the end of racial discrimination. Racial discrimination যে শেষ হৈছিল সকলো যে সমান আছিল সেই বস্তুটোক ৰিকগনাইজ কৰাক লৈ পেলাই এই মানুহখিনি এই ওয়ার্ল্ড ডেলিগেটস খিনি ইন্টাৰনেশ্যনেল ডেলিগেটস খিনি তাত উপস্থিত থকাটো মণ্ডেলাই একচুয়ালি এটা গ্লোৰিয়াছ কাইন্ড অফ সাউথ আফ্ৰিকাৰ কাৰণে এটা গৌৰৱৰ বস্তু বুলি তেওঁ ৰিয়েলাইজ কৰিছিল এতিয়া ইয়াত আমি যেনেকৈ এপাৰ্থিডৰ কথা পঢ়োতে এক্সট্ৰাঅৰ্ডিনাৰী হিউম্যান ডিজাস্টাৰ বুলি পাইছিলো তেন্তে গ্লোৰিয়াছ হিউম্যান এচিভমেন্ট কি হ'ব পাৰে what is the glorious human achievement Mandela is talking about it is the birth of a democratic South Africa where everyone is equal that means end of apartheid শেষ হৈছে apartheid শেষ হোৱাৰ লগে লগে তাত এখন নন ৰেচিয়েল ডেমক্ৰেটিক গভৰ্নমেন্ট ফৰ্ম হৈছে সাউথ আফ্ৰিকাৰ সকলো মানুহ লিবাৰেটেড হৈ গৈছে ইকুৱেল হৈ গৈছে সেই লিবাৰেটেড আৰু ইকুৱেল সাউথ আফ্ৰিকাখনৰ পোৱাটোকে এচিভ কৰাটোকে গ্লোৰিয়াছ হিউম্যান এচিভমেন্ট বুলি কনসিডাৰ কৰা হৈছে ওকে তাৰ পিছত জিটো কোৱেশ্যন ইয়াত এই পৰীক্ষাত আৰু বেছি ইম্পৰ্টেন্ট হেতু হৈছে Mandela says that the oppressor is also a prisoner how বা এই কোৱেশ্যনটোকে বেলেগ ধৰণে সুধিব পাৰে যে both oppressors and oppressed must be liberated both oppressor and the oppressed must be liberated মানে কি যিখিনি oppressor আছে সেই oppressor খিনিও আচলতে বন্দী oppressed খিনি যেনেকৈ বন্দী হৈ আছে সেই oppressor খিনিও বন্দী how are they are actually prisoner of hatred they are prisoner of self prejudice they are actually hatred of
নেৰ' মাইণ্ডেডনেছ এই বাৰ্ডেনবোৰৰ মাজত সিহঁত সোমাই আছে গতিকে দে মাষ্ট বি লিবাৰেটেড এজ ৱেল সেইটো কথাকে এই পাঠটো লিখি এই কুৱেশ্যনটো লিখি দিলে হৈ গুচি গ'ল এই কথাখিনিক যদিহে এই পাঠটোৰ পৰা চাই যোৱা যায় তেন্তে we are quite sure যে যিসকলে ৰিপৰ্টৰ কথা কৈ আছা মাজতে মই কৈছো যিসকলে ৰিপৰ্টৰ কথা কৈ আছা গ্ৰামাৰৰ কথা কৈ আছা কালি ৰাতিপুৱা যিটো লাইভ হৈছিল গ্ৰামাৰ এণ্ড কম্পজিশনৰ কমনৰ লাইভ তাত গৈ পেলাই তোমালোকে চাই ল'ব পাৰা দেই সেইখিনি চাই দিলে হৈ গুচি গ'ল 4:30 পৰা হোৱাৰ কথা আছিলে এতিয়া কৰিছো যদিহে তোমাৰ প্ৰবলেম হৈছে তেন্তে ইউ কেন স্কিপ দা ক্লাছ ওকে কাৰণ সকলো বহুতৰে পৰীক্ষাৰ স্কুল যোৱা টাইম হৈছে কিবা হৈছে গতিকে যিসকলৰ দেৰি হৈছে ইউ কেন স্কিপ দা ক্লাছ 4:30 পৰা মই নোৱাৰিলো কৰিব ওকে সো এতিয়া মই নেক্সট পাৰ্টটো লৈ যাম কুৰ্গলৈ যাম কুৰ্গৰ পৰা কি কোৱেশ্চন আহিব পাৰে এই কোৱেশ্চনটো where is কুৰ্গ হেতুটো একদম সিম্পল কোৱেশ্চন সকলোৱে জানোৱে যে কুৰ্গৰ কোট অৱস্থিত হেখাৰ কথা আমি সকলোৱে জানো কিয় কুৰ্গ ফেমাস সেই বিষয়ে জানো ঠিক আছে কফি প্লান্টেশনৰ কথা জানো লাছ গ্ৰীনাৰীৰ কথা জানো ইয়াৰ স্পাইচেছৰ কথা জানো হা ইয়াৰ বিউটিফুল কি কয় যি ল্যান্ডস্কেপ সেই ল্যান্ডস্কেপৰ বিষয়ে জানো হেখিনি হৈছে কুৰ্গৰ স্পেশালিটি তাৰ পিছতে ইয়াৰ পৰা যি কোৱেশ্চন আহিব পাৰে জেনাৰেল এম কেৰিয়াপাক লৈ আহিব পাৰে জেনাৰেল এম কেৰিয়াপা was the first Indian Army chief ঠিক আছে and he was a Kurgi actually এটা ডিসেন্টক লৈ পেলাই কোৱেশ্চন আহিব পাৰে ডিসেন্ট সো ডিসেন্টক লৈ যেতিয়া কোৱেশ্চন আহিব তেতিয়া আমি সদায় মনত ৰাখিম ইয়াত আমি দুটা আমি ডিসেন্টৰ কথা কম এটা হৈছে গ্ৰীক ডিসেন্টৰ কথা কম এটা হৈছে এৰবিক ডিসেন্টৰ কথা কম ঠিক আছে সো গ্ৰীক ডিসেন্টৰ কথা যেতিয়া কম আৰু এৰবিক ডিসেন্টৰ কথা যেতিয়া কম তেতিয়া আমি তাত মন কৰিম যে গ্ৰীক ডিসেন্টৰ কোনটোৰ বিষয়ে কোৱা হৈছে গ্ৰীক ডিসেন্টত সেই মানুহখিনিৰ যি ট্ৰেডিশন সেই মানুহখিনিৰ যি কালচাৰ সেই ট্ৰেডিশন আৰু কালচাৰৰ কাৰণে গ্ৰীক মানুহখিনিৰ লগত মিলা কাৰণে ইয়াক কি বুলি কনসিডাৰ কৰা হৈছে গ্ৰীক অৰিজিনৰ বুলি কনসিডাৰ কৰা হৈছে বাট এট দা সেম টাইম এৰবিক ডিসেন্টৰ কথা ক'বলৈ যাওঁতে আমি সেই ওয়েৰিংৰ কথা ক্লথৰ কথা পাতিব লাগিব আমি তাত গেট আপ অৰ্থাৎ সেই কাপিয়া এণ্ড কাফিয়াৰ মাজৰ যিটো সিমিলাৰিটি সেই সিমিলাৰিটিৰ কথা পাতিব লাগিব ওকে নেক্সট কোৱেশ্চন কি আহিব পাৰে নেক্সট কোৱেশ্চন ইয়াৰ পৰা আহিব পাৰে যে কালিও মই এইটো কথা বাৰে বাৰে কৈছিল যে এইটো এটা ইম্পৰ্টেন্ট কোৱেশ্চন হেতু হৈছে যে what are the sports that Kurg offers to tourists what are the sports that Kurg offers to tourists টুৰিষ্ট সকলৰ প্ৰতি কুৰ্গে কি স্পৰ্টছ অফাৰ কৰে ৰেপেলিং ঠিক আছে এইবোৰ ৰক ক্লাইম্বিং ট্ৰেকিং কেনোইং ৰাফটিং এইবোৰ কুৰ্গৰ টুৰিষ্ট সকলে খেলিবলৈ যোৱা এডভেঞ্চাৰ স্পৰ্টছ গতিকে এই সমূহৰ কাৰণে কুৰ্গলৈও বহুত বেছি মানুহ যায় আৰু কুৰ্গলৈ মানুহৰ সিজনটো কি সিজন অফ জয় ওকে what are the animals that a visitor is likely to see in Kurg এটো বিৰাট ইম্পৰ্টেন্ট কোৱেশ্চন এটো তোমালোকৰ ট্ৰু অৰ ফলছত আহিব পাৰে এটো তোমালোকৰ কি কোৱা হয় এছাৰচন ৰিজনত হ'ব পাৰে বা সিৰাসিৰি লিখিবলৈ দিবলৈ হ'ব পাৰে what are the animals that a visitor is likely to see in Kurg তাৰ আনসাৰ হিচাপে আমি কি লিখিম a visitor in Kurg can actually spot a various variety of wildlife elephants langurs malabar squirrels kingfishers কি কয় slender lories wide range of birds এইবোৰ এইখিনি তাত পোৱা যাব ওকে সিজন অফ জয় বিষয়ে মই অলৰেডি ক'লো describe the stories related to the origin of the Kurgi people মই অলৰেডি তোমালোকক ক'লো কাপিয়াৰ কথা ক'লোৱে কাপিয়া এণ্ড কাফিয়া এইখিনি বস্তু বেলেগ বেলেগ ধৰণে যে সুধিব পাৰে সেই কাৰণে মই বেলেগ বেলেগ কৈ দেখুৱাইছো এইটো why is Kurg called the land of rolling hills why is Kurg called the land of rolling hills Kurg is called a land of rolling hills because it is situated in the western Ghats and consists of many beautiful low hills that look like they are rolling into one another it is very green and hilly region এই কোৱেশ্চনটো পৰীক্ষাত হুধা দেখা যায় সিবিএসই বাৰে বাৰে এই কোৱেশ্চনটো হুধে এই কাৰণে কোৱেশ্চনটো ইয়াত ইনক্লুড কৰা হৈছে এট দ্য সেম টাইম এই কুৰ্গৰ বিষয়ে আৰু এটা কথা আহিব পাৰে a piece of heaven a piece of heaven a piece of heaven drifted from God's kingdom বুলি এটুকুৰা স্বৰ্গৰ টুকুৰা বুলি কোৱা হৈছে কিয় because of its serene landscape because of its scenic beauty ঠিক আছে সেই বিষয়ে আমি নিশ্চয় ক্লাছটোৰ আৰম্ভণিতে কালি আমি ডিসকাস কৰিছিলো গতিকে এইটো এনেকুৱা কোৱেশ্চনবোৰ আহিলে নিশ্চয় পাৰিবা কুৰ্গ ৰেজিমেন্টৰ বিষয়ে কোৱেশ্চন আহিব পাৰে কুৰ্গ ৰেজিমেন্টৰ বিষয়ে এছাৰচন ৰিজনত এটা কোৱেশ্চন খুব আহে যে কুৰ্গ ৰেজিমেন্ট ইজ দ্য মোষ্ট ডেকোৰেটেড ইণ্ডিয়ান আৰ্মি ৰেজিমেন্ট এছাৰচন এণ্ড ৰিজনটো হৈছে যে ইট হেজ ওয়ান মেনি একলেডস ঠিক আছে হেতু হ'ব পাৰে তাৰ পিছত কাবেৰী নদীৰ বিষয়ে প্ৰশ্ন আহিব পাৰে ব্ৰহ্মগিৰি হিলছৰ বিষয়ে কোৱেশ্চন আহিব পাৰে আলটিমেটলি হেখিনি ব্ৰহ্মগিৰি হিলছ বা কাবেৰী নদীৰ বিষয়ে এটা কোৱেশ্চন আহিব পাৰে যে কাবেৰী হিলছে তাৰ পানী ভাগ কৰ পৰা পায় কাবেৰী হিলে তাৰ যিখিনি কি বুলি কোৱা হয় তাৰ বুকুলৈ যিখিনি পানী আহে সেই পানীখিনি কৰ পৰা অবটেইন কৰে সেই বিষয়ক লৈ কোৱেশ্চন আহিব পাৰে বা এই যি ব্ৰহ্মগিৰি হিলছ এই ব্ৰহ্মগিৰি হিলছৰ যদি ওপৰলৈ যোৱা যায় অৰ্থাৎ কোনটো হিলৰ ওপৰলৈ গ'লে এটা পেনোৰামিক ভিউ দেখিবলৈ পোৱা যায় সেই বিষয়ে কোৱেশ্চন আহিব পাৰে ইয়াত আৰু এটা কোৱেশ্চন তোমালোকৰ টিবেটান সেটেলমেন্টৰ কথা আহিব পাৰে টিবেটান সেটেলমেন্ট ঠিক আছে টিবেটান সেটেলমেন্ট ক'ত পোৱা গৈছিল বাইলাকুপেত পোৱা গৈছিল
টিবেটান সেটেলমেন্ট বাইলাকুপে মনত থাকিব মনত আছে টিবেটান সেটেলমেন্ট বাইলাকুপে পোৱা যায় ওকে হল মনত থাকিব টিবেটান সেটেলমেন্ট আটাইতকৈ লাৰ্জেষ্ট টিবেটান ইণ্ডিয়াত মানে টিবেটান সেটেলমেন্ট ক'ত দেখিবলৈ পোৱা যায় যি বাইলাকুপে নামৰ ঠাই টুকুৰা আছে সেই বাইলাকুপেত দেখিবলৈ পোৱা যায় ওকে ঠিক আছে হ'ব হ'ব পিডিএফ ক'ত পাবা পিডিএফ এপত পাবা দেই পিডিএফ এপত পাবা এটা টি ফ্ৰম আসামৰ পৰা কোৱেশ্চন কি আহিব পাৰে টি ফ্ৰম আসামৰ পৰা বাৰে বাৰে ইম্পৰ্টেন্ট কে যি কোৱেশ্চন দি থকা যায় হেতু হৈছে ব্ৰিফ ডেসক্ৰিপচন অফ দ্য ঢেকিয়াবাৰী টি গাৰ্ডেনত কি দেখিবলৈ পোৱা গৈছিল তাত যেতিয়া সোমাই যোৱা গৈছিল there was a cattle breeze at the entrance both sides of the gravel road there were acre upon acre of tea bushes neatly pruned to the same height groups of tea pluckers wearing plastic aprons were plucking the newly sprouted leaves and putting them in bamboo baskets এই কোৱেশ্চনটো 2 মাৰ্কছৰ কাৰণে তোমালোকক উঠা দেখিবলৈ পোৱা যায় বাকিখিনি এক নম্বৰ বস্তু কিন্তু আমি এমসিকিউত অলৰেডি কৰি আহিছো গতিকে হেখিনিত মই বেছি টাইম তোমালোকক দি নাথাকো লিখিব লগা কোৱেশ্চনবোৰ বা যিবোৰে এছাৰচন ৰিজনত বা অকনমান বেলেগ ধৰণে স্টেটমেন্ট বেস কোৱেশ্চন হিচাপে সুধিব পাৰে হেখিনি বস্তুকে মই তোমালোকক কি কম দেখুৱাই যাম এ স্প্ৰাউটিং সিজনৰ কথা কোৱা হৈছে দা সেকেন্ড স্প্ৰাউটিং সিজন বা সেকেন্ড প্লাস বুলি যেটো কোৱা হয় কি মাহৰ পৰা কি মাহলৈ থাকে মেৰ পৰা জুলাই মাহলৈ থাকে আৰু এইখিনি সময়তে ইট ইয়েল্ডছ দা বেষ্ট কোৱালিটি এটো এমসিকিউত আহে সিজন কি কয় যেটো সেকেন্ড ক্লাছৰ কথা সেই সেকেন্ড ক্লাছৰ কথা পৰীক্ষাত আহে ওকে নেক্সট কোৱেশ্চন এতিয়া সাহৰ আৰম্ভ হৈছিল তেতিয়া যেনেকৈ সেই কুৰখকলৰ আৰম্ভণিৰ বিষয়ে দুটা থিওৰি আছে সিমিলাৰলি সাহৰ আৰম্ভণিৰ বিষয়ে সানো ক'ত অৰিজিন হৈছিল সেই বিষয়ে দুটা থিওৰি আছে এটা হৈছে চাইনিজ লেজেন্ড এটা হৈছে ইণ্ডিয়ান লেজেন্ড চাইনিজ লেজেন্ড ওয়াজ হোৱাট সেই এম্পায়াৰ জনৰ বিষয়ে যিজনে পানী উতলাই খাইছিল আৰু তেওঁ এদিন কি হৈছিল কেইটামান সাহৰ পাত্তাত পৰি গৈছিল এণ্ড ডাজ টি ওয়াজ ডিসকভাৰ্ড আৰু ইয়াত ইণ্ডিয়ান লেজেন্ডৰ আমি এগৰাকী মংকৰ কথা পাওঁ হু ওয়াজ মেডিটেটিং বাট হি ফেল asleep again and again that's why he got angry and he actually cut his eyelid off and threw it away আৰু সেই আইলিড খিনিৰ পৰা গছ গজিল সেই গছৰ যি পাত সেই পাত যেতিয়া হিজাই খালে হিজ স্লিপ এক্সুৱেলি বেনিস্ড আৰু সেই যে তেওঁৰ যে টোপনি নোহোৱা হৈ গুচি গ'ল তেতিয়াৰ পৰাই সাহৰ আৰম্ভ হ'ল বুলি কোৱা হয় এই দুটা লেজেন্ডক লৈ পেলে কোৱেশ্চন অবভিয়াসলি পৰীক্ষাত আহিব পাৰে হোৱাট ওয়াজ দা ম্যাগনিফিসেন্ট ভিউ এই কোৱেশ্চনটো সাবাসুন দেই এই কোৱেশ্চনটো চাই যাবাসুন ট্ৰেইনৰ পৰা দেখা যি ম্যাগনিফিসেন্ট ভিউ সেই ম্যাগনিফিসেন্ট ভিউৰ বিষয়ে কোৱেশ্চন আহিব পাৰে সেই যে চাৰিওফালে গ্ৰীনাৰিজ দেখিবলৈ পাইছিল সেই গ্ৰীনাৰিজৰ বিষয়ে দেখিবলৈ কিমান ধুনীয়া লাগিছিল সেইখিনি বস্তু দেখুৱাবৰ কাৰণে এই কোৱেশ্চনটো তোমালোকক সুধিব পাৰে ওকে এছাৰচন ৰিজনত আহে যে ৰাজবীৰ was more excited than Pranjal and Pranjal was not actually very excited reason হিচাপে আহে যে Pranjal actually was brought up in such an environment or he was actually well aware of such situation ঠিক আছে so তেতিয়া আমি তাত কি কওঁ যে yes assertion both assertion and reason are true and the reason is the correct explanation of assertion right so ইয়াতো সেই একেটাই কথা যে প্ৰাঞ্জলতকৈ ৰাজবীৰ কিয় এক্সাইটেড হৈ আছিল কাৰণ প্ৰথমবাৰ কাৰণে ৰাজবীৰ দেখিছিল প্ৰাঞ্জল যি সাহৰ বাগানৰ মাজে ডাঙৰ হৈছিল তাৰ কাৰণে কিয় হেতু এক্সাইটমেন্টৰ কাৰণ হ'ব হয়নে tea really came to Europe only in the 16th century how was it used in Europe initially in 16th century it was used more as a medicine than as a regular drink or beverage প্ৰথমতে সাহক ইউৰোপত কি হিচাপে ব্যৱহাৰ কৰা হৈছিল মেডিচিনাল ড্ৰিংক হিচাপে ব্যৱহাৰ কৰা হৈছিল ৰিমেম্বাৰ পৰীক্ষাত আহিব পৰা এটা বস্তু দেন চাই এণ্ড চিনিৰ যিটো থিওৰি এই চাই এণ্ড চিনিক চাবা যে যিটো চাইনিজ লেজেন্ড আছে সাহৰ অৰিজিনক লৈ পেলাই হেতুক সাপোৰ্ট কৰা এটা বস্তু হৈছে চাই এণ্ড চিনিৰ নিচিনা যিবোৰ শব্দ সেই শব্দবোৰ আসলতে ক'ৰ পৰা আহিছে চাইনাৰ পৰা আহিছে ওকে দেন এই কোৱেশ্চন কিটা চাই গলে তোমালোকৰ এই পাঠটোৰ পৰা হ'ব পৰা অৰ্থাৎ 80 ক্ৰ'ৰ কাপছ অফ টি কিবা কিবি সেইখিনি কোৱেশ্চন তোমালোকৰ কাৰণে ইজি হৈ গুচি যাব নেক্সট আই এম গোইং টু দিস চেপ্টাৰ মডাৰ্ন ৰাইটছ দা বাছৰ পৰা দুটা ইম্পৰ্টেন্ট কোৱেশ্চন এটা যে হোৱাট মেড ভাল্লি লাভ ভাল্লি কিয়ে একচুৱেলি আনন্দ দিছিল what did actually Valli what gave actually Valli immense joy হেতু কোৱেশ্চন আহিব পাৰে সেই যে গৰুটো আগত দৌৰি ফুৰিছিল আৰু একেলগতে দুখৰ কথাটো আহিব পাৰে যে what made actually Valli sad Valli কিয় মানে দুখী বনাইছিল কাৰণ সেই গৰু পোৱালিটো যিটো পোৱালি তাই যাওঁতে দেখি গৈছিল সেই গৰু পোৱালিটো মৰি পৰি আছে ৰাইট that time actually she experienced that for the first time ever in her life and that's why she became sad what was Valli's favorite pastime was obviously we know হেখিনি আৰু একদম simple question এইবোৰ 1 মাৰ্কৰ question আহিব পাৰে 1 মাৰ্কৰ question বোৰ MCQ ত আছে গতিকে মই হেবোৰ নাচাও
A question to important. Why did Valli find the old woman who sat beside her in the bus absolutely repulsive? Jigorki mohila bohi asil, ei mohila gorki cannot big holes asil, ugly earrings asil, and she was chewing actually betel nut, and the betel juice was almost spilling over her lips, and the woman was asking Valli many annoying questions, and which actually was not into the likes of Valli. Okay. What kind of a person was the bus conductor? How did he address Valli, and why? Important question. Assertion reasoner falor pray hok ba tumar written questioner falor pray hok. This is an important question. Je conductor jon kenuka ejon manu asil, jolly asil, fun loving asil, friendly person asil. At the same time, he was calling the girl actually who was calling the Valli a madam as madam. Why? Because she was behaving like a mature grown up woman. আৰু সেই কাৰবাৰটোৱে তেওঁ বিৰাট মানে আনন্দ দিছিল, ফুৰ্তি দিছিল. That's why he was teasing her. Okay? সেইটো question চোৱা. প্ৰাউডৰ বিষয়ে চাব পাৰা. প্ৰাউড যেতিয়া কাৰোবাক মানে জুকাব লগা হৈছিল, ঠিক আছে, কোনোবা যেতিয়া টাউনলৈ গৈছিল, কিবা কৰিছিল, সেইবোৰক লৈ যেতিয়া জুকাব লগা হৈছিল, তেতিয়া ভালিয়ে জেলাসি নিজৰ এক্সপ্ৰেছ কৰিবৰ কাৰণে হেৰি লগাইছিল. অ'কে, প্ৰাউড বুলি ইউজ কৰিছিল. এইটো কুৱেশ্যন, হাউ ডিড Valli প্লেন her বাছ ৰাইড? প্ৰথমতে কালি মই কৈছিলো, কালি কোৱা ক্লাছটোত কি কৈছিলো যে প্ৰথমতে she collected information, then she arranged money. First she collected information, then she arranged money. Third, she picked the suitable time. যিটো টাইমত তাই গলে ঘৰত কোনো গম নাপায়, হুলস্থুল নালাগে, সেই টাইমটো তাই পিক কৰিছিল. সেই তিনিটা ধৰণে তাই প্লেন কৰি উলিয়াইছে. ডিটেইল আনসাৰ এইটো. যদিহে কোনোবা স্ক্ৰীনশ্বট ল'ব খুজিছা লৈ ল'ব পাৰা দেই, ঠিক আছে? চলো নেক্সট কুৱেশ্যন লৈ যাওঁ. Why didn't Valli get off the bus at a bus? আৰু যদিহে কাৰোবাক PDF টো লাগে ন, PDF is available in the app. মই PDF টো ইয়াত মই available কৰাই দিব নোৱাৰিম. এইটো মই মনে মনে লৈ আহিছো, ঠিক আছে? বাৰু হোৱাট এভাৰ, টাইম বেছি নাই, মই খৰকৈ গৈছো. যদিহে কাৰোবাক PDF টো লাষ্ট পইণ্টত চাই যাবৰ কাৰণে লাগে, এপত এভেইলেবল হৈ আছে. তাৰপিছত নেক্সট কুৱেশ্যনটো লৈ যাওঁ. এইখিনি কথাটো মই ডিছকাছ কৰিলোৱে. এইটো কুৱেশ্যন অকণ বেলেগ ধৰণে যদিহে সোধে, তেন্তে Valliৰ কেৰেক্টাৰটো, হাউ উড ইউ ডেছক্ৰাইব Valli as a young girl? Valli তুমি কেনেকৈ ডেছক্ৰাইব কৰিবা সেই কুৱেশ্যনটো যদিহে আহে? Obviously she was confident, she was behaving really very matured, and she was self-respectable, she was independent, ঠিক আছে? She was very meticulous in planning. সেইখিনি বস্তু তুমি ইয়াত কি কৰিব লাগিব? লিখি উলিয়াব লাগিব. অ'কে, এইখিনি বস্তু পৰীক্ষাত এই কুৱেশ্যনটো চাব পাৰা, কাৰণ তাই সেই অলপ আগত যিখিনি কথা পাতিলো ন, যে তাইৰ যিখিনি কেৰেক্টাৰিষ্টিক্স আছিল, সেই কেৰেক্টাৰ্ছখিনি ক'ত কেনেকুৱা সৰু সৰু ঘটনাত ফুটি উঠিছিল. She refused to take actually help from the conductor. She refused to accept the cold drink that was offered by the conductor. Why? Because she didn't have enough money to pay for it, and at the same time out of self-respect. দুটা ৰিজন আছিল. এটা, তাই সেই কোল্ড ড্ৰিংকটো খাবৰ কাৰণে পইচা নাছিল, যিটো তাই তাত মেনশ্যন কৰিছিল. ছেকেণ্ডটো, তাই সেলফ ৰেসপেক্ট বুজি পাইছিল যে মই এগৰাকী ডাঙৰ মানুহ, গতিকে এই মানুহজনে দিলে বুলি মই এই কোল্ড ড্ৰিংকটো কিয় খাম, সেই ভাৱটো তাইৰ মনত আছিল. গতিকে দ্যাটছ why she refused to accept the drink. এতিয়া মই পোয়েট্ৰি সেকশনলৈ আহিছো. এ টাইগাৰ ইন দ্য জু. টাইগাৰ ইন দ্য জু কন্ট্ৰাষ্ট দেখুৱাবলৈ আহিব. নেচাৰেল হেবিটেটত বাঘটোৱে কি কৰি থাকিলেহেঁতেন, ৱাইল্ড লাইফত জুত বাঘটোৱে কি কৰি আছে, এই দুইটাৰ মাজৰ যিটো কন্ট্ৰাষ্ট, সেই কন্ট্ৰাষ্টটো ইয়াত দেখুৱাব লাগে. কোৱাইট ৰেজ কাক কয়, সেই কুৱেশ্যনটো বাৰে বাৰে আহি থকা বস্তু. লাষ্ট ভইচ হাৰ্ড বাই দ্য টাইগাৰ, ডেট ইজ দ্য পেট্ৰলিং কাৰ্ছ. Vivid stripes জৰিয়তে কি বুজাইছে, refers to the bright, sharp and clearly visible black lines. Okay, এই কুৱেশ্যনটো চাবা. এই কুৱেশ্যনটো পৰীক্ষাত খুব সোধা দেখা যায়. He stalks in his vivid stripes the few steps of his cage on paths of velvet quiet in his quiet rays. ইয়াত on paths of velvet quiet মানে কি বুজাইছে সেইটোক লৈ কুৱেশ্যন আহিব পাৰে. হি বুলি কাক কৈছে, কালি মই হি বুলি কোতে এটা শব্দ মই ইউজ কৰিছিলো, পাৰ্চনিফিকেশ্যন. এই পাৰ্চনিফিকেশ্যন ইয়াত ইউজ কৰা হৈছে, ঠিক আছে? তাৰপিছত ভিভিড ষ্ট্ৰাইপছ মানে কি, সেইটোক লৈ আমি অলৰেডি কথা পাতি আহিলো. এইখিনিয়ে হৈছে এই পাঠটোৰ পৰা আহিব পৰা কুৱেশ্যন. Why does the tiger ignore the visitors at the zoo? Because he considers them useless. সি যদিহে সেই মানুহখিনিৰ এগেইনষ্টত, সি মানুহখিনিয়ে তাৰ লগত হাঁহিছে, ধেমালি কৰিছে, কিবা কৰিছে, সি যদি খং কৰিলেহেঁতেন, গুজৰিলেহেঁতেনো, সেই মানুহখিনিয়ে তালৈ ভয় নকৰিলেহেঁতেন. That means তাৰ পাৱাৰ তাত কোনো কামত নাছিল, ইউজলেছ আছিল, আৰু সেইকাৰণে he decided to stay silent and he decided to ignore those visitors, right? Then velvet quiet, pets of velvet quiet, যিটো মই অলপ আগত কৈছিলো, pets of velvet quiet বুলি ক'লে কি বুজাব পাৰে? Pets of velvet quiet, he is a tiger's paws. বাঘৰ সেই হাতোৰা কেইখনৰ তলৰ যিটো কোমল অংশ, সেই কোমল অংশটোৰ কথা বুজাবলৈ ইউজ কৰা হৈছে, যাতে শব্দ নহয়, ঠিক আছে? সফ্ট. তাৰপিছত মই অলৰেডি এই কন্ট্ৰাষ্টৰ কথাটো ক'লোৱে. ওকে, গতিকে এইখিনি কুৱেশ্যন যদিহে তুমি চাই যোৱা, তেন্তে পৰীক্ষাত একো প্ৰব্লেম নাথাকিব. এক্সট্ৰেক্ট বেছ কুৱেশ্যনত
সেই আগত দিয়াটো এটা আৰু এইটো এটা বিৰাট ধুনীয়া কুৱেশ্যন সেই যিখিনি কথা আমি যিখিনি কুৱেশ্যন পাতি আহিলো সেই কুৱেশ্যনখিনিৰ মাজতে এইটো কুৱেশ্যন আচলতে সোমাই আছে গতিকে ইমান বেছি এইখিনি প্ৰব্লেম নাই এই পাঠটোৰ পৰা অহা সকলো কুৱেশ্যন তোমালোকে পাৰিবা ওকে নেক্সট কুৱেশ্যনটোলৈ মই যিহে যাওঁ সেইটো চেপ্টাৰটো হ'ব ক'ত গ'ল এইখিনি এক্সট্ৰেক্ট বেছ কুৱেশ্যন দিয়া আছে আচলতে এমেণ্ডাৰ বিষয়ে আছে এমেণ্ডাৰ বিষয়ে এটা ইম্পৰ্টেণ্ট কুৱেশ্যন সেইটো হৈছে হাউ অল্ড ডু ইউ থিংক এমেণ্ডা ইজ প্ৰথম বস্তু ইয়াত যিটো শব্দ তুমি মেনশ্যন কৰিবা টিনেজাৰ যিটো শব্দ মেনশ্যন কৰিবা টিনেজাৰ এতিয়া বহুতে কয় 14 ইয়াৰ্ছ 15 ইয়াৰ্ছ 16 ইয়াৰ্ছ 10 ইয়াৰ্ছ 12 ইয়াৰ্ছ কিন্তু সেই সকলোবোৰ বস্তু আচলতে মানে কি প্ৰেডিকশ্যন ইমানটো বয়সৰ হ'ব পাৰে বুলি কিন্তু তাইক আমি মেইনলি কি বুলি ক'ব পাৰোঁ এজনী টিনেজাৰ বুলি ক'ব পাৰোঁ গতিকে সেই টিনেজাৰ উইল বি দ্য ৰাইট টাৰ্ম হিয়ৰ তাৰপিছত এমেণ্ডাৰ ফেণ্টাচিখিনিক মই কালি চাব কৈছিলোঁ যে ইয়াত আৰু এটা বস্তু চাবা যে যেনেকৈ এমেণ্ডা আমি এগৰাকী টিনেজাৰ বুলি কোৱা হৈছে এট দ্য ছেইম টাইম এমেণ্ডাক ষ্টুডেণ্ট বুলি কিয় কোৱা হৈছে বা তুমি কেনেকৈ গম পোৱা যে এমেণ্ডা এগৰাকী ষ্টুডেণ্ট সেইটোক লৈ পেলাই কুৱেশ্যন আহিব পাৰে দুইটা কুৱেশ্যনৰ আনচাৰ অলমষ্ট চিমিলাৰ অ'কে দেন ইয়াত মই কৈছিলোঁ যে যিসমূহ ফেণ্টাচি আছিলে এমেণ্ডাৰ সেই ফেণ্টাচিবোৰক লৈ পেলাই কুৱেশ্যন আহিব পাৰে এগৰাকী অৰ্ফন হিচাপে ঠিক আছে বা এগৰাকী মাৰ্মেইড হিচাপে এগৰাকী তোমাৰ ৰাপুঞ্জেল হিচাপে এইখিনি যিখিনি ফেণ্টাচি তাই নিজে নিজে ইমাজিন কৰিছিল সেইখিনি বস্তুক লৈ পেলাই ইয়াত পাঠত কুৱেশ্যন আহিব পাৰে একনিক লৈ কুৱেশ্যন আহিব পাৰে চকলেট খালে যে একনি হয় আৰু সেইকাৰণে যে তাইক চকলেট খাবলৈ বাধা দিয়া হৈছিলে ডেট মিনছ কনষ্টেণ্ট নেগিং পাৰ্ট সকলো বস্তুতে সৰু সৰু কথাতে তাইক যে বাধা দিয়া হৈছিল ৰেষ্ট্ৰিকশ্যন দিয়া হৈছিল সেইখিনি বস্তুক লৈ পেলাই কুৱেশ্যন আহিব পাৰে এমেণ্ডাক চাল্কিং বা মুডি বুলি কিয় কোৱা হৈছে যেতিয়া তাইক বাৰে বাৰে কনষ্টেণ্টলি নেক কৰি থকা হৈছে গালি পাৰি থকা হৈছে অবভিয়াছলি আমাণ্ডাই খুচ অনুভৱ নকৰা হৈ গৈছে এণ্ড চি একচুৱেলি ষ্টাৰ্টেড টকিং অৰ চি ষ্টাৰ্টেড ইণ্টাৰেক্টিং টু দ্য পিপল চি ষ্টপড একচুৱেলি ইণ্টাৰেক্টিং টু দ্য পিপল অ'কে এই বস্তুটোক এক্সপ্লেইন কৰিবলৈ আহিব পাৰে কালি মই পাঠত বুজাই থৈ গৈছিলোঁ চাইলেন্স ইজ গল্ডেন ফ্ৰীডম ইজ চুইট অ'কে যে তাই মুঠতে বিচাৰিছিল যে মই অলপ ফ্ৰীডম পাওঁ মই অলপ স্বাধীনতা পাওঁ কোনো কাৰণতে যাতে মোৰ মনত মানে এই কনষ্টেণ্ট নেগিং মোৰ ঘৰত মোৰ পৰিয়ালৰ ফালৰ পৰা যিখিনি বস্তু মোৰ ওপৰত বাৰে বাৰে চলাই থকা হৈছে বাধা দি থকা হৈছে সেই সকলো বাধা নিষেধৰ পৰা মই মুক্ত হৈ যাওঁ অ'কে সেইটো বস্তুকে ইয়াত বুজাব বিচৰা হৈছে দেন মই নেক্সটটো পাঠলৈ যাওঁ নেক্সটটো পাঠলৈ এনিমেলছৰ যিটো কণ্ট্ৰাষ্ট সেই কণ্ট্ৰাষ্টটো হৈছে যে এনিমেলছখিনি আৰু হিউমেনখিনিৰ মাজত এনিমেলছে কি কৰে আৰু এনিমেলছে কি নকৰে বা পয়েটে আমাৰ এনিমেলখিনিৰ লগত কিয় থাকিব বিচাৰে ইনষ্টেড অফ বিং উইথ হিউমেনছ সেইখিনিক লৈ এই পাঠটোৰ পৰা ইম্পৰ্টেণ্ট কুৱেশ্যন আহিব পাৰে সেইখিনি হৈছে এইখিনি বস্তু হিউমেনছ লাই awake at night and cry for their sins but animals sleep peacefully humans are crazy about owning things that means many of owning things materialistic eta concept but animals are satisfied with what they have humans complain sweat and whine about their condition but animals do not ঠিক আছে এই তিনটা কথা যে লিখি দিয়া এই কোৱেশ্চনটোৰ মাৰ্কস পাই গুছি যাবা টোকেনছৰ কথা আহিব পাৰে যে টোকেনছৰ জৰিয়তে কি বুজাইছে টোকেনছৰ অৰ্থটো আমি জানো যে ভাৰ্চুজ অৰ গুড কোৱালিটিজ বাট এট দ্য ছেম টাইম ইয়াত টোকেনছৰ জৰিয়তে কি বুজাব বিচৰা হৈছে যে যিখিনি আমাৰ মানুহে বহুত আগতে এৰি থৈ আহিছিলে যিবোৰ কোৱালিটি মানুহৰ মাজৰ পৰা নোহোৱা হৈ গুছি গ'ল প্লাছ ইট সেলফ কন্টেইন সেইখিনি এতিয়াও এই জীৱ-জন্তুখিনিৰ মাজত আছে ওকে এটো হৈ গ'ল এটা কোৱেশ্চন দেন উই ক্যান মুভ অন টু দ্য নেক্সট কোৱেশ্চন why does the poet say that no animal kneels to another ইম্পৰ্টেণ্ট কুৱেশ্যন যে এই এখন এনিমেল ছ'চাইটিত কোনো ডাঙৰ নাথাকে কোনো সৰু নাথাকে মানুহৰ সমাজত আমি ইটো ডাঙৰ ইটো সৰু কৰি থওঁ ইয়াত আমি ইজনে আনজনক দমাই ৰাখিব খোজো এজনে আনজনক সেৱা কৰাটো আমি বিচাৰোঁ কিন্তু এনিমেলছৰ মাজত সকলো সমান দে ষ্টে ইকুৱেল দে লিভ পিচফুলি অ'কে সেইটো বস্তুক বুজাবৰ কাৰণে এইটো লাইন ইউজ কৰা হয় মেনি অফ অনিং থিংছৰ বিষয়ে আমি অলৰেডি বহুতবাৰ ডিছকাছ কৰিছোঁ ডেট মিনছ ডট পজিটিভনেছ ফ্ৰী ভাৰ্চক লৈ আহিব পাৰে এইটো MCQত আহিব পাৰে বা ডাইৰেক্ট 1 মাৰ্কৰ কুৱেশ্যনটো আহিব পাৰে যে কি ভাৰ্চত একচুৱেলি কবিতাটো লিখা হৈছে ফ্ৰী ভাৰ্চ বিকজ ইট ডাজন্ট হেভ এনি ফিক্সড ৰাইম স্কিম why it doesn't have any fixed rhyme scheme সেইকাৰণে ফ্ৰী ভাৰ্চ বা ব্লেংক ভাৰ্চ বুলি কোৱা হৈছে ওকে বস ইমানখিনিয়ে কথা এইখিনি কথাই যিখিনি কথা মই মুখেৰেও ক'লো বা ইয়াতলো তোমালোকে দেখিলা সেইখিনি বস্তু এইবোৰ একেটা কুৱেশ্যনকে দেখাত তেনেকুৱা লাগিব পাৰে তোমালোকৰ যে ছাৰে ইমান কুৱেশ্যন দিছে নহয় যদি তুমি পিডিএফটো ভালকে চাইছা বা এতিয়াও যদিহে চাই গৈছা দেখিবা যে একেটা কুৱেশ্যনকে 4-5টা ধৰণে কেনেকৈ সুধিব পাৰি পাঠটোত হয়তো 2টা বা 3টাই মূল প্ৰশ্ন আছে তাকে মই 10টা কুৱেশ্যন বনাইছো 15টা কুৱেশ্যন বনাইছো কিয় যাতে কুৱেশ্যনটো বেলেগ বেলেগ ধৰণে সুধিলেও তোমালোকে আনসাৰ কৰিব পাৰা মই অকলে বনোৱা নাই অনেখা মেম অলসো actually was also in the team okay meaning of the words please size placid calm and peaceful self contained আগৰটো tranquil শব্দটো চাব পৰা tranquil emerald ঠিক আছে আগৰটো পাঠৰ পৰা এমেণ্ডা পাঠৰ পৰা placid self contained weep demented evince token
ইউ কেন টেক এ স্ক্ৰীনশ্বট এইকেইটাৰ মাজৰ পৰা এটা তোমাৰ মিনিং অফ ৱৰ্ডছ হিচাপে এই পইণ্টটোৰ পৰা আহিব পাৰে অ'কে এনিমেলছ হিউমেন বিংছতকৈ কেনেকৈ চুপিৰিয়ৰ সেই বিষয়টো আমি কথা পাতিলোৱেই হা ইয়াৰ এক্সট্ৰেক্টক লৈ পেলাই কুৱেশ্যন আহিব পাৰে বাছ ইমানখিনিয়ে বস্তু এতিয়া দা বল পয়েমলৈ যদিহে যাওঁ প্ৰথমটো বস্তু ল'ৰাটো কিয় আপছেট আছিল বিকজ হি লষ্ট দ্য বল এণ্ড দ্য বল ৱাজ চিম্বল অফ হিজ ইন'চেঞ্চ হিজ চাইল্ডহুড ডেজ হিজ ইন'চেণ্ট চাইল্ডহুড সেইকাৰণে বল বয় ৱাজ দ্য বয় একচুৱেলি ৱাজ ভেৰি আপছেট A ball is an inexpensive thing. Then why is the boy so sad to lose it? Important question. Ball to iman dami bostu nohoy. Bare bare kini anibo pora bostu. Kintu ei loratue kiyo hei ball to heruai pelai dukhi anubhob korise. Because money can buy a new ball, but it cannot buy back the memories and the time he spent with the old one. For the first time, he is feeling the pain of losing something that he loved. Prothombar karone hi kiba eta heruaise, and that actually is making him feel very sad. Okay. Next question, why did the poet not console the boy? Karon he wanted the boy to learn the harsh lesson of life. That pua aru jua ei duita bostu actually part and parcel of life hetu bostu ke bujabo khujise aru hei karone he didn't actually console the boy. Bas ekdom simple question. In the world of possessions means he is আমি কি কয় মেটেৰিয়েলিষ্টিক ৱৰ্ল্ডখনৰ কথা যে আমি এই আগৰ এনিমেল পাৰ্টটো পঢ়ি আছিলো এই মেটেৰিয়েলিষ্টিক মাইণ্ডছেটৰ কথা ইয়াত কোৱা হৈছে এই কোৱেশ্চনটো ইম্পৰ্টেন্ট মানি ইজ এক্সটাৰ্নেল কি মানি ক্যান বাই মেটেৰিয়েলছ মানি ক্যান একচুয়ালি বাই ইউ এছেটছ বাট মানি ক্যান নট বাই দ্য হ্যাপিনেস মানি ক্যান নট বাই দ্যাট স্যাটিসফ্যাকশন ঠিক আছে সেই কাৰণে মানিক এটা এক্সটাৰ্নেল বুলি এক্সটাৰ্নেল ইনগ্ৰেডিয়েন্ট বুলি কোৱা হৈছে ঠিক আছে বাস হৈ গুছি গ'ল এইখিনি কোৱেশ্চন যদি তুমি চাই যোৱা তেন্তে এই পাঠটোৰ পৰা নিশ্চয় কোৱেশ্চন পাবা and then we'll move towards the tale of Custard the dragon the tale of Custard the dragon প্ৰথমটো question why did Custard cry for a nice safe case because he was really very coward and actually he wanted to keep himself safe that's why he wanted to get a nice safe case for himself then comes this question jodi he ei pathor pa likhibo loga question ahe then this is one of the most important question how did Custard save Belinda বা give a description of the fight between Custard and the pirate Custard or pirate মাজত যুদ্ধখন কেনেকৈ হৈছিল বা how did the pirate react when he saw the actually dragon তেনেকুৱা ধৰণৰ আহিব পাৰে মুঠতে যেনেকুৱা ধৰণে নাহক হিহঁতৰ যুদ্ধখনৰ যিটো বৰ্ণনা সেই বৰ্ণনাখন তুমি লিখি দিলেই হৈ গুছি গ'ল what was the reactions of the pets after Custard had killed the pirate Custard the pirate টোক ঢুকুৱাৰ পিছত হিহঁতৰ ৰিএকচন কি আছিল বা how was Custard received how was the dragon received after he had killed the pirate কাৰণ তাক এপ্ৰিচিয়েচন কৰা হলনি সবে আকৌ ব্ৰেক কৰিবলৈ আৰম্ভ কৰিছিল নিজক লৈ পেলাই ফুটনি মাৰিবলৈ আৰম্ভ কৰিছিল সেইখিনি বস্তু লিখি দিবা ডেসক্ৰিপচন অফ ড্ৰাগন এণ্ড ডেসক্ৰিপচন অফ দ্য পাইৰেট দুইটা বস্তু ইম্পৰ্টেন্ট ড্ৰাগনটো দেখিবলৈ কেনেকুৱা আছিল পাইৰেটটো দেখিবলৈ কেনেকুৱা আছিল সেইখিনি লিখি দিলে হৈ গুছি গ'ল ওকে আৰু এইখিনিটো আমি জানোই আৰু বেলিন্ডা ইংক ব্লিং মাষ্টাৰ্ড আৰু কাষ্টাৰ্ডৰ বিষয়ে ওকে হৈ গ'ল এইবোৰ এক্সট্ৰেক্ট বেস কোৱেশ্চনবোৰ পিডিএফত আছে সেইখিনি মই এটা পাতি নাথাকো মই খৰখেদাকৈ তোমালোকক এই যিখিনি তোমালোকৰ ফুটপ্ৰিন্ট উইদাউট ফিটৰ পৰা আহিব পৰা কোৱেশ্চন তাক মই দিম ফুটপ্ৰিন্ট উইদাউট ফিটৰ কোৱেশ্চনখিনি সদায় মন কৰিবা যে তুমি যিটো কোৱেশ্চন আটাইতকৈ ভালকৈ জানা সেইটোৱে লিখিবা তাত অৰ থাকিব ন গতিকে যিটো কোৱেশ্চন যিটো পাঠক তুমি ভালকৈ পঢ়ি গৈছা যিটো কোৱেশ্চন বুজি পোৱা সেইটো কোৱেশ্চনে লিখিবা আৰু সেই কোৱেশ্চনটো যদিহে লিখা তেন্তে একো সমস্যা নোহোৱাকৈ তুমি পৰীক্ষাত ভাল কৰি আহিব পাৰিবা ওকে সো দ্য মিডনাইট ভিজিটৰ চেপ্টাৰটো যেতিয়া আমি চাওঁ দ্য মিডনাইট ভিজিটৰৰ পৰা প্ৰথমটো কোৱেশ্চন যিটো আটাইকৈ আহিব পাৰে সেইটো হৈছে যে হাউ ডিড অজাবেল আউটস্মাৰ্ট মেক্স অজাবেলে মেক্সক কেনেকৈ ঠগিলে সেই কোৱেশ্চনটো দেখিছানে কিমান ধৰণে সুধিব পাৰে কিমান ধৰণে কিন্তু এই সকলো ধৰণে সুধিলেও আমি একেটা আনসাৰ লিখিব লাগিব একো প্ৰবলেম নাথাকে ফাউলাৰৰ বিষয়ে লিখিবলৈ আহিব পাৰে অজাবেলৰ যি ডেসক্ৰিপচন অজাবেলৰ যি কি বুলি কোৱা হয় এপিয়াৰেন্স এই অজাবেলৰ এপিয়াৰেন্সে ফাউলাৰ কৈ ডিসএপইন্ট কৰিছিল সেই বিষয়ে আহিব পাৰে এইখিনি ইয়াত মই দেখুৱাই গৈছো তাৰ পিছত এই যে ইন্টেলিজেন্স ইজ মোৰ পাৱাৰফুল দেন ফিজিক্যাল ষ্ট্ৰেংথ মানুহৰ যি ইন্টেলিজেন্স হেয়া যে ফিজিক্যাল ষ্ট্ৰেংথতকৈ পাৱাৰফুল সেই বিষয়ে লিখিবলগীয়া হ'ব পাৰে বাস হিমানখিনি বস্তু তুমি লিখি দিলে হৈ গুছি গ'ল বা এপিয়াৰেন্স ক্যান বি ডিসেপটিভ হেটো এটা কোৱেশ্চন এপিয়াৰেন্স ক্যান বি ডিসেপটিভ মানুহক বাহিৰৰ পৰা যেনেকৈ দেখা যায় মানুহজন ভিতৰৰ পৰা তেনেকুৱা নহবও পাৰে ইন ৰিয়েলিটি তেওঁ ডিফাৰেন্ট হ'বও পাৰে হেটো বস্তুক লৈ কোৱেশ্চন আহিব পাৰে এই কোৱেশ্চন অফ ট্ৰাষ্টৰ পৰা হৰেছ ডেনবি প্লেনিংৰ বিষয়ে আহিব যে ইমান প্লেনিং কৰাৰ পিছতো হৰেছ ডেনবি কেনেকৈ ভুল কৰিছিল বা কেনেকৈ সেই মহিলাগৰাকীয়ে হৰেছ ডেনবিক ঠগিছিল
সেই বিষয়ে আহিব কি লিখিব লাগে সেইবোৰটো আমি জানোই মই জাস্ট কোৱেশ্চন কিটা মই দেখুৱাই গৈছো তাৰ পিছত হৰেশ দেনবিৰ যি ক্যাৰেক্টাৰ সেই ক্যাৰেক্টাৰ স্কেচ কৰিবলৈ আহিব পাৰে বা হৰেশ দেনবিৰ এটা পেন পিকচাৰ দিবলৈ আহিব পাৰে যেনেকৈ অজাবেলৰ আহিব সিমিলাৰলি হৰেশ দেনবিৰ এটা পেন পিকচাৰ আহিব পাৰে হৰেশ দেনবি কেনেকৈ আছিল কি কৰিছিল এই লাইনটো ইম্পৰ্টেন্ট হৰেশ দেনবি was good and respectable but not completely honest দেখাত এনেকুৱা লকস্মিথ যেন যদিওবা লাগিছিল এজন ৰেসপেক্টেবল বিজনেসম্যান যদিওবা লাগিছিল but হৰেশ দেনবি was not completely honest he used to actually steal once in a year ঠিক আছে বাহিৰৰ পৰা তেওঁ কোনো চুৰ বুলি ভাবিছিল বাট ভিতৰি ভিতৰি he was a criminal honor among tips of question যদি আহে আমি তেতিয়া কি কম যে সেম যিখিনি প্ৰফেশন আছে সেই প্ৰফেশনৰ ইজন মানুহে আনজনক নঠগে কিন্তু ইয়াত এগৰাকী চুৰে আন এগৰাকী চুৰক ঠগি থৈ গুছি গল হেতু বস্তুকে বুজাবলৈ honor among thieves এই লাইনটো ইউজ কৰা হৈছে ঠিক আছে দেন appearance can be deceptive হেতু আগৰটো পাঠৰ লগত আমি যেনেকৈ আমি বুজালো হেতেন যে বাহিৰৰ পৰা অজাবেলক দেখি যেনেকুৱা লাগিছিল তেনেকুৱা নহয় সিমিলাৰলি ইয়াতো আমি বুজাম যে সেই লেডি ইন দ্য ৰেড কেনেকৈ ঘৰখনৰ মালিকনী যেন দেখাতটো লাগিছিল বাট হাউ she was not সেইখিনি বস্তুৰ বিষয়ে তুমি লিখি দিবা মাৰ্কস পাই যাবা দেন ফুটপ্ৰিন্টস উইথআউট ফিটৰ পৰা সিম্পল কোৱেশ্চনস এই কোৱেশ্চনটো বহুত বেছি ইম্পৰ্টেন্ট 1 + 2 + 3 1 + 2 + 1 + 2 + 2 ফৰমেটত বা 1 + 1 + 3 ফৰমেটত এই কোৱেশ্চনটো বাৰে বাৰে আহে who was Griffin how did he become invisible why did Mrs. Hall find him eccentric সেইখিনি এই কোৱেশ্চনটো তোমালোকে পৰীক্ষাত পাম বুলি হাজু হৈ যাব পাৰা character sketch of Griffin বা Griffin was a brilliant scientist but a lawless person as well সেই দুইটা কোৱেশ্চন অলমোস্ট সিমিলাৰ হেতু বস্তু তুমি ডেসক্ৰাইব কৰিব লাগিব মিছেছ হলৰ ফাৰ্নিচাৰৰ এক্সট্ৰাঅৰ্ডিনাৰী বিহেভিয়াৰ খিনি সুধিব পাৰে ড্ৰাই লেনৰ এক্সপেৰিয়েন্স তুমি চাইজটো উচিত আৰু এটো মই ললেস পাৰ্সনৰ কথাটো কলোৱে ইপিঙত কি হৈছিল সেইখিনি বস্তু তুমি লিখিবলৈ আহিব পাৰে মুঠতে আলটিমেটলি সেই আনইউজুৱেল বস্তুখিনি যদিহে তুমি চাই যোৱা প্ৰথম জোৱাৰ পৰা তাত পইচা চুৰ কৰালৈকে ঘৰটোৰ পৰা মানে সেই ৰুমটোৰ ভিতৰত হোৱা সেই এক্সট্ৰাঅৰ্ডিনাৰী ঘটনাখিনি লৈকে আৰু এটা ইনভিজিবল মানুহে ইটো আনটো মৰিয়াই থকালৈকে একেখিনি বস্তুৱে এই পাঠটোত বেলেগ বেলেগ ধৰণে সুধিব পাৰে লাষ্ট লেসন বাট নট দ্য লিষ্ট দ্য হেক ড্ৰাইভাৰত সিম্পল বস্তু এক নম্বৰটো বস্তু যে হাউ ডিড বিল বিফুল দ্য লয়াৰ বিলে লয়াৰজনক কেনেকৈ ঠকিলে এক নম্বৰটো বস্তু হোৱাট ওয়াজ দ্য আইৰনি ইন দ্য ষ্টৰী ইন দ্য হেক ড্ৰাইভাৰ আইৰনটো কি যিগৰাকী মানুহে গোটেই দিনটো অলিভাৰ লুটকিন্সক বিচৰাত হেল্প কৰি ফুৰিছিল লয়াৰজনে যাৰ লগত ঘূৰি ফুৰিছিল সেই মানুহজনেই আচলতে অলিভাৰ লুটকিন্স হিমসেলফ ওকে দেন ইয়াত যিটো কোৱেশ্চন পৰীক্ষাত বাৰে বাৰে সোধা দেখা যায় দুটা ভিজিট হৈছিল নিউ মিলিয়নলৈ গতিকে ফাৰ্স্ট ভিজিট টু বা ফাৰ্স্ট মিটিং বিটুইন দ্য বিল এণ্ড লয়াৰক লৈ কোৱেশ্চন আহিব পাৰে বা ফাৰ্স্ট ভিজিট টু দ্য নিউ মিলিয়ন সেইখিনি সময়ত নিউ মিলিয়নক লৈ পেলাই যিটো ধাৰণা আছিল আমাৰ লয়াৰজনৰ সেই লয়াৰজনৰ ধাৰণাটো কেনেকৈ চেঞ্জ হৈছিল হেতুক লৈ কোৱেশ্চন আহিব পাৰে আৰু ফাৰ্স্ট ভিজিটৰ পিছত সেকেন্ড ভিজিটটোক লৈ পেলাইও কোৱেশ্চন আহিব পাৰে বাস সেই কেটা যদিহে ফাৰ্স্ট ভিজিট আৰু সেকেন্ড ভিজিটক লৈ যদি আমি কোৱেশ্চন চাই যাও তেতিয়া আৰু এই পাঠকেইটাৰ পৰা একো সমস্যা নাই মই খৰখেদাকৈ সেইখিনি কোৱেশ্চন আকৌ এবাৰ মই ৰিভাইজ কৰি দিবলৈ যত্ন কৰিলো যিখিনি কোৱেশ্চন আমি অলৰেডি ডিসকাস কৰি আহিছো কালি মানে কি আৰু আমি গোটেই বছৰটো ডিসকাস কৰিছো ইয়াৰ আগৰ মহামাৰ্থনত আমি ডিসকাস কৰিছো ইফ ইউ ৰিমেম্বৰ কালিও আমি সন্ধিয়াৰ লাইভত এইখিনি বস্তু ডিসকাস কৰিছো ঠিক আছে যি সকলে গ্ৰামাৰ এণ্ড কম্পজিশনক লৈ এতিয়াও ডাউটত আছে যি সকলৰ পৰীক্ষাৰ হল বহুত বেছি দূৰত নহয় তেওঁলোকে অন্তত আৰু 1 ঘণ্টা সময় প্ৰিপেয়াৰ কৰাৰ টাইম পাবা বা 45 মিনিট সময় প্ৰিপেয়াৰ কৰাৰ টাইম পাবা কুইকলি একবাৰ কালিৰ যিটো লাইভ আছিলে সেই লাইভটো চাই লোৱা যি সকলে মিস কৰিছিল কালিৰ লাইভটো এণ্ড তাৰ হেকৰ ফালে কমন ৰিপৰ্ট কমন এছে দিবলৈ চেষ্টা কৰা হৈছে মই কোৱা নাই যে কেৱল হেই তাত দিয়া টপিক কেইটা আহিব কিন্তু হেকিটা যদি চাই যোৱা যায় তেন্তে পৰীক্ষাত ৰিপৰ্ট বা লেটাৰ এইবোৰ কমন পোৱাৰ চান্সেস বহুত বেছি বাঢ়ি গুছি যাব গতিকে আই এম কোৱাইট শিওৰ যে আজি আমি পৰীক্ষাৰ যে দিবলৈ গৈ আছো এই পৰীক্ষা আমাৰ ভাল হ'বলৈ গৈ আছে আমাৰ ভাল হ'ব ঠিক আছে গতিকে পৰীক্ষাত মই কেৱল এটা কথাই কম যে এখন ইংৰাজীৰ পেপাৰ শাৰ্পিয়ানে ইংৰাজীৰ পৰীক্ষা আজিলৈকে শাৰ্পিৰ ইনসেপশনৰ পৰা শাৰ্পিৰ জন্ম হ'বৰ পৰা আজিলৈকে শাৰ্পিয়ানে ইংৰাজী পৰীক্ষা বেয়া হৈছে বুলি কৈ পোৱা নাই লাগিলে যিমানেই টাফ পেপাৰ নাহক বা লাগিলে যিমানেই ইজি পেপাৰ নাহক আৰু শাৰ্পিয়ানে সদায় বিশ্বাস কৰে যে যদিহে পঢ়ি গৈছো তেন্তেটো ভাল হ'ব ওকে গতিকে সকলোকে মোৰ ফালৰ পৰা মৰম আৰু শুভাশা থাকিল অন্যখা মেম আজি এই লাইভটোত নাই কিন্তু আই এম ডেম শিওৰ যে অন্যখা মেমৰ ব্লেছিং অন্যখা মেমৰ আশীৰ্বাদ এণ্ড গুড উইচেছ তোমালোকৰ লগত সদায় আছে এই পৰীক্ষাটো তোমালোকে ভাল কৰি আহা সন্ধিয়া আমি কথা পাতিম আৰু সন্ধিয়া মানে কি আৰু আবেলি আমি কথা পাতিম আৰু তেতিয়া এই যি ভাল হ'ব আছিল সেই ভাল হ'বৰ হ'বটো মই কাটি তাত মই লিখিম আমাৰ ভাল right গতিকে সকলোকে মোৰ মৰম থাকিল শুভেচ্ছা থাকিল মনত ৰাখিবা whatever you are going to do you are going to give it your best তোমাৰ বেষ্ট দিবলৈ গৈ আছা क्योंकि हम चले पहाड़ों पे गुनगुनाती राहों पे हम चले so
as per the ritual, as per the tradition, eat well. थोड़ा सा खा के तो जाओ. मत सो अभी, do not sleep well. Just go, take a deep breath, start writing, write well. Think well and write well. Okay? ঠিক আছে? So সকলোকে মোৰ ফালৰ পৰা বহুত মৰম থাকিল, বহুত শুভেচ্ছা থাকিল. And yes, হয়তো মই আবেলি তোমালোকক লগ নাপাবও পাৰো. কাৰণ মই হয়তো পেপাৰ এনালিচিছৰ লাইফ নানিবও পাৰো, অনেক কামে লৈ আহিবও পাৰে, প্লাছ তোমালোকেও হয়তো আহি পেলাই চিল হৈ শুই যাব পৰা যে ইংৰাজী পৰীক্ষা ভাল হ'ব। গতিকে ক্লাছ 10ৰ বছৰটোত আমি যিমানখিনি ইংৰাজী একেলগে শিকিলো, সেই সকলোখিনি মেমৰিজৰ কাৰণে থেংকছ ফ্ৰম মাই চাইড, থেংকছ ফ্ৰম অন্বেষা মেম, থেংকছ ফ্ৰম শাৰ্পি ফৰ বিলিভিং ইন শাৰ্পি। অ'কে, চ' সকলোলৈকে বহুত মৰম থাকিল, বহুত শুভেচ্ছা থাকিল, পৰীক্ষা ভাল কৰি আহা। উই লাভ ইউ অল। বাই বাই।